Hello and namaskar rai sakol ki khobor hokolore asha korisu hokolu bhale ase সকলোকে স্বাগতম জনাইছো আন এটি আজিৰ vlogলে আজিৰ vlogটো actually মই মোৰ ইনলজৰ ঘৰৰ পৰা কৰি আছো and এয়া মোৰ কুলাত দেখিছেনে কোন আছে এয়া মোৰ কুলাত আছে লিটল ঈশান So basically আজিৰ vlogটো কৰাৰ মানে বহুত দিন actually vlog কৰা নাছিলো তো ভাবিলো যে আজি এটা vlog আৰম্ভ কৰো because আজি ঘৰত অলপমান স্পেশাল খানা বনাম বুলি ভাবিছো মই আৰু কুলেলে তো সেই কাৰণে actually ভাবিলো যে মানে হেতু ৰেচিপি খিনি আপোনালোকৰ লগত শেয়াৰ কৰো and গটিকে আহক এতিয়া মই আপোনালোকৰ লগত ৰেচিপি খিনি শেয়াৰ কৰিবলৈ লৈছো এয়া লিটল ঈশান মোৰ কুলাত এয়া টিকলু He এইমাত্ৰ শুই উঠিছে তাক এইমাত্ৰ মই জাস্ট নাও ফিডিং দিলোঁ এণ্ড ফিডিং লৈ পেলাই সি এতিয়া আকৌ অলপমান টোপনিৰ নিচাত গৈছে আৰু এইটো আমাৰ প্লুটো মহাৰাজ দুষ্টামি কৰা দুষ্টাত মই আহাৰ পৰা সি আজি বহুত জঁপিয়াইছে এণ্ড মানে বহুত দিগদাৰ দিছে আৰু সি একচুৱেলি ঈশানকো পাইছেতো মানে সি অলপমান মানে সেইকাৰণে নাজানো মানে অলপ বেলেগ ধৰণে বিহেভ কৰিছে তো এইটো ঈশান সো আজিৰ স্পেশাল আইটেম হৈছে পোলাও যোনটো একচুৱেলি মই মোৰ বৌৰ পৰা ৰেচিপিটো লৈ পেলাই শিকিছোঁ এণ্ড ভাবিছোঁ যে আজি মই ট্ৰাই কৰোঁ এণ্ড নেক্সটটো হৈছে মাটন কুলেনে মাটন বনাব মই পোলাও বনাম সো এতিয়া মই যাওঁ প্ৰিপাৰেশ্যনখিনি ষ্টাৰ্ট কৰিবলৈ ৰন্ধা বঢ়া কৰাৰ আগতে অবভিয়াছলি আবেলিৰ চাহকাপ খাই ল'ব লাগিব গতিকে মই কিচেনত গৈ পেলাই প্ৰথমেই গেছৰ চুলাখনত চচপেনটোত পানীখিনি দি পেলাই চুলাত মই চচপেনটো বহালোঁ এণ্ড লাল চাহৰ যোগাৰ কৰিলোঁ জেনেৰেলি মোৰ ইনলজৰ ঘৰত লাল চাহে চলে দিনতো আবেলিও আমি ৰাতিহে এবাৰ গাখীৰ চাহ খাওঁ বাট লাল চাহে মানে মেইনলি চলে তো আজি চাহৰ লগত খাবৰ কাৰণে মই জনদাৰ ৰেষ্টুৰেণ্টৰ পৰা চিকেন হাক্কা নুডলছ অৰ্ডাৰ কৰিলোঁ যোনটো মোৰ বহুত ভাল লাগে খাই পেলাই এক প্লেট ফুল দিলে মানে 4জন মানে খাব পাৰে আই গেছ এণ্ড এইফালে চাহকাপ উতল খালে চাহৰ লগত মই আৰম্ভ কৰিলোঁ সেইফালে মোৰ হাক্কা নুডলছ খোৱা হাক্কা নুডলছখিনি দেখিয়ে কেনেকুৱা টেষ্টি লাগিছে হয়নে মানে প্লেইন বনায় কিন্তু বিৰাট ভাল বনায় আৰু এয়া আমাৰ টিয়ামণিক মই অলপমান হাক্কা নুডলছ আৰু বটলত জুচ দিলোঁ এণ্ড এইফালে চাহকাপ হৈ গ'ল গতিকে মই চাহকাপ বাকিবলৈ আহিলোঁ ত' ৰাইট নাও মই বাচন ধুই আছোঁ কাৰণ বাচনখিনি ধুই লওঁ যিহেতু আবেলি চাহকাপ হৈ গ'ল খোৱা গতিকে বাচনখিনি ধুই উঠাৰ পিছত মই প্ৰিপাৰেশ্যনবোৰ ষ্টাৰ্ট কৰিম যোনখিনি মোক আৰু কুলেৰক লাগিব পোলাও এণ্ড মাটন আজি বনাবৰ কাৰণে প্ৰথমে মই ল'লোঁ নহৰু আৰু আদাখিনি সেইখিনি বহুত সৰু সৰুকৈ চপ কৰিব লাগিব ফাৰ্ষ্ট মই বিকজ বনাম পোলাও তো মই পোলাও দি আৰম্ভ কৰিম ফুলেন এতিয়ালৈকে ঘৰ আহি পোৱা নাই চ' ফুলেন আহি পোৱাৰ পিছত সি মাটন কষাটো আৰম্ভ কৰিব তো এইটো হৈছে চপৰ যোনটো মই এমাজনৰ পৰা লৈছোঁ বহুত ইজিলি এভেইলেবল হয় এমাজনত আপোনালোককো লাগিলে আপোনালোকে এমাজনত লৈ ল'ব পাৰে তো ইয়াতে মই প্ৰথমে নহৰু আৰু আদাখিনি দি পেলাই ধুনীয়াকৈ এনেকৈ চপ কৰি ল'লোঁ শ্বপিংখিনি কি ধুনীয়া হৈছে মই আপোনালোকক দেখাওঁ আহক তো তাৰে পিছত মই পিঁয়াজ গোটালোঁ পিঁয়াজখিনি কাটিব লাগিব এণ্ড এইখিনি আছিলে ফাইন চপড গাৰ্লিক এণ্ড জিঞ্জাৰ তাৰপিছত মই পিঁয়াজখিনি একচুৱেলি ধুনীয়াকৈ শ্লাইচকৈ কাটোঁ বিকজ মই এইখিনি পিঁয়াজ মানে পোলাওত ব্যৱহাৰ কৰিম আৰু যোনখিনি মাংসত ব্যৱহাৰ কৰিম সেইখিনি বেলেগকৈ কাটা যাব তো এইখিনি পিঁয়াজ মই ধুনীয়াকৈ কাটি পেলাই এনেকৈ ছেপাৰেট কৰি ল'লোঁ মানে এডাল যোনটো মানে পোলাওত বিৰাট ভাল লাগিব তো তাৰে পিছত মই এবাৰ ৰুমলৈ আহিলোঁ এণ্ড ইফালে দেখিলোঁ যে টিয়া নাচি আছে তো তাইক এবাৰ এনেই চাবলৈ আহিলোঁ এণ্ড মই এইফালে চাউল তিয়াই থৈছিলোঁ পোলাওৰ কাৰণে তো অলপমান মই পানীত চ'ক কৰি থৈ দিছিলোঁ তাৰে পিছত কেৰাহী গৰম কৰিলোঁ তাতে গোটা গৰম মছলা দিলোঁ গৰম মছলাৰ পিছত মই তাতে তেজপাত দিলোঁ তেজপাত দি উঠাৰ পিছত মই তাতে লাহেকৈ পিঁয়াজখিনি দি দিলোঁ পিঁয়াজখিনি কিন্তু ভাজোঁতে অলপমান চাব সেইখিনি যাতে মানে গল্ডেন ব্ৰাউন হৈ থাকে মানে ব্ৰাউন হৈ নাযায় পুৰি যাবলৈ নিদিব হা
তো গোল্ডেন হৈ থাকোঁতেই মানে তাতে অলপমান স্লাইট হালকা ভাজোঁতে আপোনালোকৰ দেখাই পাব যে গোল্ডেন হৈ যাব এণ্ড তাৰে পিছতে আপোনালোকে চাউলখিনি দি দিব ধুনীয়াকৈ চাউলখিনি মানে যিখিনি আছে যিমানখিনি তিয়াই আপোনালোকে তো চাউলখিনি সেই হিচাপত তেনেকৈ দি পেলাই তাৰে পিছত ধুনীয়াকৈ লাৰি দিব চাউলখিনি ধুনীয়াকৈ ফ্ৰাই হ'ব লাগিব ফ্ৰাই নহ'লে পোলাওটো ভাল নহ'ব বিকজ ফ্ৰাইটোতে একচুৱেলি গোটেইখিনি টেষ্ট মেটাৰ কৰে তো ধুনীয়াকৈ ফ্ৰাই হ'লে আপোনালোকে দেখাই পাব অলপ এটা এণ্ড চাউলকেইটা অলপ বগা হৈ যায় তো এয়া মই ধুনীয়াকৈ একদম মিক্স কৰি পেলাই ফ্ৰাই কৰিবলৈ ধৰিছোঁ তাৰে পিছত মই তাতে অলপমান ঘিউ দিম বিকজ ঘিউ দিলে পোলাওত বিৰাট ধুনীয়া এটা ফ্লেভাৰ এণ্ড টেষ্ট আহে তো মোৰ অলমষ্ট চাউলখিনি ভাজা হৈ গ'ল এণ্ড এতিয়া আমি আহিছোঁ মাটনলৈ কুলেন খৰাহী পাই গ'ল এয়া প্ৰথমে আমি ঢালিলোঁ জিৰা আৰু এতিয়া আমি ঢালিম ইয়াতে ধনিয়া বেছি জিৰা কম এইটোৱে হৈছে ফৰ্মুলা কুলেনৰ তাৰে পিছত আমি ঢালিলোঁ হালধি দিয়াৰ পিছত আমি এতিয়া ঢালিম ইয়াতে অলপমান টেষ্টৰ কাৰণে নিমখটো আপোনালোকে পিছতো অলপমান টেষ্টত মিলাব পাৰে কিন্তু মেৰিনেট কৰোঁতে মানে নিমখ অলপমান ঢালিব তাৰে পিছত এয়া দিলোঁ আমি কাশ্মীৰী মিৰ্চ দি উঠাৰ পিছত অলপমান তেল দিলোঁ তেল দি উঠি পেলাই এতিয়া হাতেদি ধুনীয়াকৈ মাংসখিনি মাছাজ কৰিব লাগিব মাছাজ ইন দ্য চেন্স মানে মিক্সিং কৰিব লাগিব যাতে চাৰিওফালে মছলাখিনি লাগে তাৰে পিছত লাষ্টত আমি দিম অলপমান দৈটো বহুত ধুনীয়াকৈ আপোনালোকে হুইস্কাৰ এটা ল'ব বাতি এটা হুইস্কাৰটো ধুনীয়াকৈ একদম হুইস্ক কৰি ল'ব যাতে দৈটো সমান হৈ থাকে বাবল নাথাকে বেছি তো তেতিয়া মানে ধুনীয়া এটা মানে টেক্সচাৰ ফৰ্মেশ্যন হয় মেৰিনেটো ধুনীয়াকৈ হয় তো এতিয়া কুলেনে ধুনীয়াকৈ মিক্স কৰিলে এণ্ড এয়া তাকো জিঞ্জাৰ গাৰ্লিক পেষ্ট লাগিব চ' তাতে জিঞ্জাৰ গাৰ্লিক পেষ্টটোত অলপমান চিলিজো দি দিলে তাৰে পিছত কেৰাহী গৰম কৰিলোঁ মিঠাতেল দিলোঁ তাতে গোটা জিৰা দিছে এয়া কুলেনে গোটা জিৰাৰ লগত এয়া দিছে তেজপাত তাৰে পিছত যিখিনি পিঁয়াজ সি কাটিছিলে মাংসত ব্যৱহাৰ কৰিবৰ কাৰণে সেইখিনি ধুনীয়াকৈ দি দিছে এণ্ড তাৰে পিছত এটাই ফাণ্ডা যেতিয়া কষা বনোৱা যায় যে পিঁয়াজখিনি ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব কেৰামেলাইজড হৈ যোৱালৈকে ফ্ৰাই কৰিব লাগিব মানে বিকজ সেই ফ্লেভাৰটো একচুৱেলি বহুত মেটাৰ কৰে তো ধুনীয়াকৈ গৰম মছলা দি উঠি মানে তেজপাতখিনি এণ্ড পিঁয়াজখিনি দি উঠাৰ পিছত ফ্ৰাই কৰাৰ পিছত এইটো হৈছে টেক্সচাৰ যোনটো মানে আহে তো এইখিনি অলপমান মিঠা ভাৱ এটা আহে তাৰপিছত আদা নহৰু পেষ্টখিনি যে বনাইছিলোঁ আমি জলকীয়াৰ লগত সেইখিনি আমি ইয়াতে ঢালি উঠাৰ পিছত সেইখিনি আমি এনেকৈ ধুনীয়াকৈ মিক্স কৰি উঠি পেলাই আমি এতিয়া অলপকৈ মছলাবোৰ দিয়া আৰম্ভ কৰিম এয়া মই এবাৰ মছলাখিনি দিয়াৰ আগতে মানে টেক্সচাৰখিনি আপোনালোকক দেখাই দিছোঁ কেনেকুৱা লগা হৈছে দেখাত এতিয়া আমি আকৌ ঢালিছোঁ অলপমান নিমখখিনি ঢালিছোঁ মানে ফ্লেভাৰটো কেনেকুৱা হৈছে সেইটো মানে আপোনালোকে পিছতহে গম পাব এণ্ড মেৰিনেট কৰোঁতে যিখিনি মছলা ঢালিছিলোঁ সেইখিনি আকৌ ঢালিম এয়া প্ৰথমে আমি জিৰা ঢালিলোঁ এয়া ধনিয়া ঢালিলোঁ এতিয়া ইয়াৰে পিছত আমি ঢালিম ইয়াতে হালধি তাৰে পিছত ঢালিম কাশ্মীৰীখিনি ঢালি উঠাৰ পিছত এটা ইনগ্ৰিডিয়েণ্ট যোনটো আমি মেৰিনেট কৰোঁতে দিয়া নাছিলোঁ সেইটো হৈছে মিট মছলাটো আমি এই মছলাখিনি ভাজোঁতেহে ঢালিম মেৰিনেশ্যনত আমি মিট মছলাটো নিদিওঁ আৰু তাৰে পিছত অলপমান হালকা গৰম পানী দি পেলাই ধুনীয়াকৈ ভাজা মছলাখিনি মানে মিক্স কৰি দিব লাগিব তেতিয়াহে মানে ধুনীয়া এটা মানে টেক্সচাৰ আহিব এণ্ড কালাৰ আহিব এতিয়া লাহে ষ্টাৰ্ট হ'ব তাৰে মাজতে ঘৰত বাহঁত আহিল বা আৰু ভিনদেউ অফিচৰ পৰা আহিলে মই লগতে চাহো বহালোঁ ইয়াত গাখীৰ চাহ বহাইছোঁ ধুনীয়াকৈ আমি সকলোৱে গাখীৰ চাহ খাম তো এইখিনিয়ে সময় যেতিয়া আমি গাখীৰ চাহ খাওঁ এণ্ড এয়া মছলাটোৰ কালাৰটো চাওক লাহে আহিবলৈ আৰম্ভ হৈছে তাৰে পিছত এতিয়া আমি মাংসখিনি মছলাত দি দিম এণ্ড ধুনীয়াকৈ মিক্স কৰোঁতে চাবচোন কি ধুনীয়া কালাৰ এটা আহিছে এয়া চাওক কেনেকুৱা ধুনীয়া কালাৰ এটা আহিছে মানে এতিয়া লাহে কষাৰ কালাৰটো অহা ষ্টাৰ্ট হৈছে এই কালাৰটো এটা ধুনীয়া কালাৰলৈ ট্ৰান্সফৰ্ম হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক তেতিয়া গম পাব কষা বনোৱাৰ মানে এইটোৱে এটা মানে স্পেচিয়েলিটি যে ল' ফ্লেমত কৰিব লাগে চ' ৰান্ধি থকাৰ মাজতে মই যেনেকৈ ক'লোঁ যে মই চাহ তাহ বনালোঁ অলপ ঈশানক ফিডিং দিলোঁ বিকজ মই তাক আবেলি যেতিয়া ব্লগটো ষ্টাৰ্ট কৰিছিলোঁ মই তেতিয়াই ফিডিংটো দিছিলোঁ তো তেতিয়া আবেলি 6টা বাজিছিলে এণ্ড দেন মই এতিয়া ৰাতি 10টাত তাক নেক্সট ফিডিংটো দিলোঁ বিকজ মই 3 ঘণ্টাৰ গেপে ৰাখিব বিচাৰোঁ 3 ঘণ্টাতকৈ বেছি একচুৱেলি কৰিব নিবিচাৰোঁ কিয় বিকজ সি বহুত ফ্ৰিকুৱেণ্টলি মানে
টয়লেট কৰি থাকে এণ্ড তাৰ চুচু পটি বহুত ভালকৈ হৈ থাকে চ' সেইকাৰণে মানে পেটটো অভিয়াছলি খালী হৈ যায় তো সেইকাৰণে সি অলপ কান্দেও যেতিয়া তাৰ ভোক লাগে তো সি একচুৱেলি মই ৰান্ধি থাকোঁতে কোলে নাইট মই যেতিয়া ৰান্ধি আছিলোঁ তেতিয়া সি মানে অলপ কান্দা আৰম্ভ কৰিছিলে সেইকাৰণে মই পটককৈ অলপমান তাক ফিডিং দি আহিলোঁ এণ্ড এতিয়া বেক টু কুকিং আহি গ'লোঁ চ' আপোনালোকে দেখিছে যে কি ধুনীয়া কালাৰ আহিছে আৰু আধা ঘণ্টামান শ্ল' ফ্লেমত কুক কৰিব লাগিব তেতিয়াহে একচুৱেল কালাৰটো আহিব তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে তেতিয়া আপোনালোকে একচুৱেল কালাৰটো দেখা পাব মাটনখিনি ধুনীয়াকৈ ভাজা হৈ গৈছে এণ্ড এতিয়া আমি লাহেকৈ এইখিনি কুকাৰত উঠাই দিম কুকাৰত আমি দিম 3টা চিটি মাৰিব দিম এণ্ড তাৰে পিছত আমি 10 মিনিট কুকাৰটো ল' ফ্লেমত থৈ দিম সেইটোৱে হৈছে এটা চিক্ৰেট ফাণ্ডা মানে মাটনখিনি ধুনীয়াকৈ সিজাবলৈ খুব ধুনীয়াকৈ সিজে একদম মুখত মেল্ট হৈ যোৱাৰ নিচিনা লাগিব আৰু যিহেতু আজি আমি খাহী আনিছোঁ তো অবভিয়াছলি খাইটো বেলেগ এটা আনন্দ পাম বুলি মই জানোৱেই কুকাৰত দিওঁতে অলপমান পানী দিবলৈ নাপাহৰিব বিকজ আই এম শ্যোৰ আপোনালোকক অলপমান হ'লেওতো গ্ৰেভি লাগিব চ' পানীটো ডেফিনেটলি অলপমান দিব আৰু তাৰে পিছত আমি কুকাৰটো গেছত উঠাই দিলোঁ এণ্ড এতিয়া আমি অলপমান গোটা গৰম মছলা মানে খুন্দিছোঁ যাতে আমি যেতিয়া চিটিটো মাৰা হৈ যায় তেতিয়া আমি দিব পাৰোঁ এণ্ড এয়া 3টা চুলাতে আমি খানা বহাই দিছোঁ এয়া হৈছে চেকা ভাত যিহেতু অলপমান ভাতো লাগিব সকলোৱে পোলাও নাখায় গতিকে পোলাওটো এতিয়া ধুনীয়াকৈ হৈ গ'ল এয়া চাওক কি ধুনীয়া জুচি পোলাও হৈছে তো ৰেচিপিটো আপোনালোকে গমেই পাইছে ঘৰত ডেফিনেটলি ট্ৰাই কৰিব এণ্ড কমেণ্ট ছেকশ্যনত জনাব যে পোলাওটো কেনেকুৱা বনাইছে আপোনালোকেও তাৰে পিছত এতিয়া আমি খুলিম মাটনৰ কুকাৰটো এণ্ড আমি কালাৰটো চাম কেনেকুৱা হৈছে এণ্ড এয়া কি ধুনীয়া কালাৰ হৈছে এণ্ড কি ধুনীয়া বইল হৈ আছে দেখিছেনে নাই তো এইটো এটা একচুৱেলি বহুত বেলেগে সৰু টিপ হয় মাটন সোনকালে বইল কৰোৱাত এণ্ড আমি লাষ্টত অলপমান গৰম মছলাখিনি দি উঠাৰ পিছত ঘি দি দিম এণ্ড তাৰে পিছত এতিয়া আপোনালোকে ফাইনেল কালাৰটো চাওক চ' আজিৰ এপিছ'ডটো চাই পেলাই কেনেকুৱা লাগিল সকলোৱে প্লিজ কমেণ্ট ছেকশ্যনত জনাব কাৰোবাৰ যদি কিবা ৰেচিপিটো লৈ পেলাই ডাউট আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব এণ্ড আমি চেষ্টা কৰিম যেন আপোনালোকৰ কমেণ্টটোত আমি ৰিপ্লাই দি পেলাই আপোনালোকৰ প্ৰব্লেমটো ছল্ভ কৰোঁ এণ্ড এয়া পোলাও মাংস লৈ পেলাই আমি ডিনাৰ কৰিবলৈ বহি গৈছোঁ আজি মানে গৰম দিনটো সেইকাৰণে মানে আমি আজি ৰুমতে টেবুল এখন আনি পেলাই বুফেট লগাই দিছোঁ এণ্ড তাতেই আমি সকলোৱে এতিয়া খাম ভিডিঅ'টি চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনালোঁ আৰু এনেকুৱা সৰু সুৰা মিনি ভ্লগছ আহি থাকিব